নমস্কাৰ বন্ধুসকল, কি খবৰ? আজি মোৰ মনটো খুবেই ভাল আৰু মই ভাবিলোঁ মোৰ ভাল লগাবোৰ আপোনালোককো বিলাই দিওঁ। বহুত দিনৰ পৰা মোবাইল এটা ল'ম বুলি ভাবি আছিলোঁ, আজি মোবাইলটো ল'লোঁ। আইফোনৰ দৰে দামী মোবাইল ল'ব নোৱাৰিলোঁ, কিন্তু তথাপিতো এটা ভাল মোবাইল লৈছোঁ, অপ' এফ নাইনটিন। এইটো অপ' এফ নাইনটিন আৰু মোবাইলটো চাবলৈ মোৰ খুব হেঁপাহ গৈ আছে বলক। গতিকে মোবাইলটো আনবক্সিং কৰি আপোনালোককো দেখাওঁ আৰু মই নিজেও চাওঁ, নে কি কয় বলক? টেং টেং, অপ' এফ নাইনটিন, ইয়াৰ ফিচাৰটো চাওঁ। অপ' এফ নাইনটিন 33 ৱাট ফাষ্ট চাৰ্জ মানে, তাৰপিছত দিছে 5000 mAh বেটেৰী, 48 মেগাপিক্সেল AI ট্ৰিপল কেমেৰা, এমোলেড পাঞ্চ হোল ডিছপ্লে। এতিয়া দেৰি নকৰি খুলি চাওঁ নেক্সট আছে কি। ইয়াতে ৰেম দিছে 6GB, ৰোম দিছে 128GB, কেমেৰা 48 মেগাপিক্সেল প্লাছ 2 মেগাপিক্সেল প্লাছ 2 মেগাপিক্সেল ৰিয়াৰ কেমেৰা, ফ্ৰণ্ট কেমেৰা দিছে 16 মেগাপিক্সেল। তাৰপিছতে দামটো ইয়াত বাৰু অলপ বেছি দি আছে, 20,990 টকা, এইটো অলপ ডিছকাউণ্টত পোৱা যায় বাৰু। ঠিক আছে, আমি দেৰি নকৰোঁ খুলি চাওঁ। এইটো ভিতৰত বা কি আছে? অপ' এফ নাইনটিন, অ' এইটো কভাৰ, এইটো দিছে কভাৰ, খুব ধুনীয়া কভাৰ, ফিটিং একদম ফ্লেক্সিবল। এইটো দিছে আপোনাৰ পিনটো খুলিব পাৰি। ইয়াত আছে কি চাওঁ, ইয়াত কাগজ পাতি, এইখিনি ৱাৰেণ্টি গেৰাণ্টি কাগজ আছে, এইখিনি বাৰু নালাগে। তাৰপিছত ইয়াত আছে, এইটো মালটো পাই গ'লোঁ, অপ' এফ নাইনটিন 33 ৱাট ফাষ্ট চাৰ্জাৰ, 5000 mAh বেটেৰী, 48 মেগাপিক্সেল ট্ৰিপল কেমেৰা, এমোলেড ডিছপ্লে। এইটোৱে মালটো, এই যে ওলাই যা, আহা এইটো, এইটোত চাওঁ, 48 AI কেমেৰা, বঢ়িয়া। এইটো হৈছে আজি মোবাইল। এইটো খুলিলে উফ বঢ়িয়া। এই ছেটিংছত যাওঁ, কি আছে চাই দিওঁ এবাৰ। ছেটিংছ, এবাউট দ্য ফোনত যাওঁ, এবাউট দ্য ফোন। ইয়াত চালোঁ, চুপ ৰ'বা অকণমান সময় ৰ'বা, মই ভিডিঅ' এটা কৰি আছোঁ। অপ' এফ নাইনটিন, এইটো এণ্ড্ৰইড ভাৰ্চন 11, কালাৰ ভাৰ্চন V11.1, এইটো 6GB ৰেম দিছে, 128GB ৰোম, এইখিনি বাৰু চিম দিছে, ডবল ওৱান আৰু টু দুখন চিম আছে কেমেৰা। ফাৰ্ষ্ট কেমেৰাটোকে অন কৰি চাওঁ কেনেকুৱা কেমেৰা। ঐ মজা পিকচাৰ বে, মজা পিকচাৰ। তাৰপিছত গ'ল, এইটো চাইছোঁ, এইটো ইয়াত একো নাই, আহা মজা। এইডাল হ'ল চাৰ্জাৰ, এইডাল কি আছে চাওঁ, এইডাল হেডফোন মানে এয়াৰফোন। এইডাল হৈছে চাৰ্জাৰ, চাৰ্জাৰ হ'ল টাইপ চি, টাইপ চি চাৰ্জাৰ, বৰ ফাষ্ট চাৰ্জাৰ দিছে দেই, হাই স্পীড হ'ব ল'ব চাৰ্জাৰ, মজা। এয়াৰফোন এক্সট্ৰা কিনিব নালাগে, ইয়াৰ লগত বিন্দাছ আহিছে, খুলি চাব মন গৈছেই বাৰু। আই হ'ব দিয়া, আৰু পিছত খুলি মই ব্যৱহাৰ কৰিম আৰু ন। ঠিক আছে, এয়াই হৈছে আজি অপ' এফ নাইনটিন মোবাইলৰ গোটেই ডিটেইলছটো পাই গ'লোঁ। এয়া হ'ল গোটেইখিনি বস্তু পালোঁ, এতিয়া মোবাইলটো ব্যৱহাৰ কৰিব লাগে, বিন্দাছ ভিডিঅ' বনাব লাগে, ইউটিউবত দিব লাগে, নে কি বাবু, কি কওঁ? বঢ়িয়া, সামৰি থওঁ এতিয়া ন, বাই বাই।